এতিয়া বৰ্তমান চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ফালৰ পৰা এটা অৰ্ডাৰ আহিছে যে পান কাৰ্ড আৰু আধাৰ কাৰ্ড আপোনালোকে লিংক কৰিব লাগিব। লিংক কৰিবৰ বাবে ডেছক্ৰিপশ্যন বক্সত থকা লিংকটোত ভিজিট কৰিব, ডাইৰেক্টলি এনেকুৱা ৱেবছাইট পাব, তাতে লিংক আধাৰ অপশ্যন এটা আছে, লিংক আধাৰ উইথ পান টু ই বুলি থাকিব, ইয়াতে ডাইৰেক্টলি ভিজিট কৰিব। ভিজিট কৰাৰ লগে লগে এনেকুৱা ইণ্টাৰফেচ আহিব, এতিয়া লিংক আধাৰ অপশ্যনত পাব আপোনালোকে পান কাৰ্ডৰ নম্বৰটো আপোনালোকে দিব লাগিব, যিটো আপোনালোকৰ পান কাৰ্ড আছে তাতে যিটো আপোনালোকৰ নাম্বাৰ আছে পাৰ্মানেণ্ট একাউণ্ট নম্বৰ সেইটো আপোনালোকে চেম টু চেম বহুৱাই দিব ইয়াতে প্ৰথম নম্বৰ যিটো বক্স আছে। তাৰপাছত আধাৰ নম্বৰৰ যিটো আধাৰ নম্বৰ আছে আপোনালোকৰ 12 ডিজিট আধাৰ নম্বৰ, সেই নম্বৰটো আপোনালোকে নিজৰ আধাৰ কাৰ্ডখনত চাই আপোনালোকে ভালদৰে চেম টু চেম বহুৱাই দিব ইয়াতে। তাৰপাছত আছে আধাৰ কাৰ্ডত যেনেদৰে আপোনালোকৰ নামটো আছে তেনেদৰে আপোনালোকে ইয়াতে উল্লেখ কৰিব লাগিব, তো নেম এজ পাৰ আধাৰ। ইয়াতে আপোনালোকৰ যিখন আধাৰ কাৰ্ড আছে সেই আধাৰখনত যেনেকুৱা ধৰণৰ আপোনালোকৰ নাম আছে সেই নামটো ইয়াতে আপোনালোকে লিখি দিব। তাৰপাছত আছে এটা মোবাইল নাম্বাৰ, আপোনালোকে ইয়াতে ভেলিড 10 ডিজিট মোবাইল নাম্বাৰ দি দিব। মন কৰিব আপোনালোকৰ আধাৰ কাৰ্ডখনত যিটো নাম্বাৰ আছে সেই নাম্বাৰটো এই নাম্বাৰটো নহ'লেও হ'ব, আপোনালোকে যিকোনো এটা নাম্বাৰ দিব। ইয়াতে সুধিছে যদি আপোনালোকৰ আধাৰ কাৰ্ডখন অকল জন্মৰ চনটো আছে তেতিয়াহ'লে প্ৰথম বক্সটোত ক্লিক কৰিব আৰু ছেকেণ্ড বক্সটোত টিক চিন দিবই লাগিব, আৰু যদি নাথাকে ওপৰ বক্সটোত টিক কৰিব নালাগে। তাৰপাছত লিংক আধাৰ বটনটোত আপোনালোকে ক্লিক কৰি দিব। যেতিয়া লিংক আধাৰ বটনত ক্লিক কৰিব ভেৰিফিকেশ্যনৰ বাবে এটা OTP খোজা হ'ব, আপোনালোকৰ যিটো মোবাইল নাম্বাৰ আপোনালোকে প্ৰভাইড কৰিছে সেই মোবাইল নাম্বাৰটোৰ OTP আহিব। এইটো 15 মিনিট সময় দিয়া থাকিব, তিনিটা আপোনালোকে চান্স দিয়া থাকিব, তিনিটা চান্স শেষ হোৱাৰ পাছত আপোনালোকে আকৌ নতুনকৈ ট্ৰাই কৰিব লাগিব, এইটো কোনো প্ৰব্লেম নাই। গতিকে 15 মিনিটৰ ভিতৰত আপোনালোকে মোবাইল নাম্বাৰ যিটো দিছে সেই মোবাইল নাম্বাৰটো OTP আহিব, সেই মোবাইল নাম্বাৰটো আপোনালোকে OTPটো ইয়াতে বহুৱাই দিব লাগিব। মন কৰিব ৰিচেণ্ট OTP অপশ্যন আছে, ইয়াতে OTPটো টাইপ কৰাৰ পাছত ভেলিডেট বটনটো আছে তাতে ক্লিক কৰি দিব। ভেলিডেট বটনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ অলপ সময় অপেক্ষা কৰাৰ পাছতে আপোনালোকৰ এনেদৰে আহিব আধাৰ পান লিংকিং কমপ্লিটেড ছাকচেছফুলি বুলি লিখুৱাইছে। এতিয়া অ'কে বটনত ক্লিক কৰিব, এতিয়া চেক কৰিব বাবে হোম বটনত গুচি যাব। এতিয়া আকৌ স্ক্ৰল ডাউন কৰিব, ইয়াতে এটা অপশ্যন আছে লিংক আধাৰ বটন, নো এবাউট ইয়াৰ আধাৰ পান ষ্টেটাছ, তো এই ষ্টেটাছটো চেক কৰিবৰ বাবে আপোনালোকে এটা সেই বক্সটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এটা অপশ্যন পাব য'ত আপোনালোকে নিজৰ পাৰ্মানেণ্ট একাউণ্ট নাম্বাৰ অৰ্থাৎ পান নাম্বাৰটো আপোনালোকে দিব লাগিব। ইয়াতে আপোনালোকে শুদ্ধকৈ নিজৰ পানৰ নাম্বাৰটো দিব আৰু আধাৰ কাৰ্ডৰ যিটো নাম্বাৰ সেই নাম্বাৰটো ইয়াতে বহুৱাই দিব। এতিয়া আপোনালোকে যেনেদৰে আধাৰ কাৰ্ডৰ নাম্বাৰটো দিছিল তেনেদৰে ইয়াতে বহুৱাব, আৰু তলত অপশ্যন এটা পাব ভিউ লিংক আধাৰ ষ্টেটাছ, ইয়াত ক্লিক কৰাৰ লগে লগে এনেকুৱা আহিব যে ইয়াৰ আধাৰ পান লিংকিং ৰিকুৱেষ্ট হেজ বিন চেণ্ড টু UID ফৰ ভেলিডেশ্যনছ, প্লিজ চেক দ্য ষ্টেটাছ লেটাৰ বাই ক্লিকিং অন লিংক আধাৰ ষ্টেটাছ। এতিয়া আপোনালোকক কোৱা হৈছে আপোনালোকৰ ডিটেইলছসমূহ UID অফিচিয়েল ৱেবছাইটত পঠাই দিয়া হৈছে ভেৰিফিকেশ্যনৰ বাবে, আৰু অতি কম সময়ৰ ভিতৰত আপোনালোকৰ ভেৰিফিকেশ্যনটো কমপ্লিট হ'ব, তাৰ বাবে আপোনালোকৰ কম সময়ৰ পিছত আপোনালোকে চেক কৰিব দিয়া যায়। গতিকে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। যদি প্ৰচেছটো গম পাইছে তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি নাপাহৰিব। বহুত বহুত ধন্যবাদ।